লুইতৰ বুকুত ভয়ংকৰ নাও দুৰ্ঘটনা। আমাৰ নাওখন একদম ব্ৰহ্মপুত্ৰত পৰি গৈছে। চল্লিশজনকৈ যাত্ৰী কঢ়িয়াই নিয়া ব্ৰহ্মপুত্ৰ নামৰ ভূতফুটি নাওখন দুৰ্ঘটনাগ্ৰস্ত হ'ল ব্ৰহ্মপুত্ৰৰ বুকুত। গুৱাহাটীৰ পৰা উত্তৰ গুৱাহাটীৰ মধ্যম খণ্ডলৈ গৈ থকা ব্ৰহ্মপুত্ৰ নামৰ এই ভূতফুটি নাওখনে ব্ৰহ্মপুত্ৰৰ মাজত থকা জাইকাৰ এটা প্ৰকল্পৰ বৃহৎ খুঁটাত খুন্দা মাৰি দুৰ্ঘটনাত পতিত হয়। এতিয়াও সন্ধানহীন চল্লিশজন যাত্ৰীৰ ভিতৰৰ বহুকেইগৰাকী। ইতিমধ্যে মৃত্যু হৈছে দুগৰাকী ছাত্ৰীৰ। গুৱাহাটীৰ পৰা উত্তৰ গুৱাহাটীৰ মধ্যম খণ্ডলৈ গৈ থকা সময়তেই নদীৰ মাজতেই ইঞ্জিন বিকল হৈ গৈছিল ব্ৰহ্মপুত্ৰ নাওখনৰ। কিন্তু উদ্ধাৰৰ বাবে অন্য নাও গৈ পোৱাৰ পূৰ্বে জাইকাৰ প্ৰকল্পৰ এই বৃহৎ খুন্দাত খুন্দা মাৰে নাওখনে, আৰু তেতিয়াই নাওখন দুটুকুৰা হৈ ভুৰ যায় লুইতৰ বুকুত। যে আমি যেতিয়াই গাড়ীটো উঠিলোঁ তেতিয়াই গাড়ীটো মানে কি ষ্টাৰ্টটো বন্ধ হ'ব, তেতিয়াই সেই মানুহজন ক'লে যেনে যে মানুহটো ষ্টাৰ্ট দিলে সেই মানুহজন ক'লে যে গাড়ীটো নাযাব, গাড়ীটো ঘূৰাই ল। তো এই মানুহজন গাড়ীটো ঘূৰাই নাই, তাৰপিছত মাজত ৰাস্তা আহি কাৰণে ষ্টাৰ্টটো বন্ধ হৈ আছে। ব্ৰিজটোৰ লগতে নৌকাটো সোমাই যোৱাৰ পিছত নৈয়ে ভাবছে যে নৌকাটো চিধা কৰি সোমাই দিম, কিন্তু নৌকাটো চিধা কৰি সোমাব নোৱাৰিলে, তেতিয়াই নৌকাটো একদম মাজত সোমাই গৈছে। নৌকাটো মাজত সোমাই কাৰণে নৌকাটো ফাটি গৈছে। ফাটি যোৱাৰ পিছত আমি অলপমান ৰদ ধৰি কাৰণে আছোঁ দুই তিনিজনমান, আৰু বাদ মানুহ চব ভাচি গ'ল। নাওখন দুৰ্ঘটনাগ্ৰস্ত হোৱাৰ পিছত এনেদৰে নিজৰ প্ৰাণ বচাই জাইকাৰ এই প্ৰকাণ্ড খুঁটাত ধৰি ৰৈ গ'ল বহুকেইগৰাকী যাত্ৰী। চাওক কেমেৰাত বন্দী হোৱা সেই শিহৰণকাৰী দৃশ্য। আমাৰ নাওখন একদম ব্ৰহ্মপুত্ৰত পৰি গৈছে। দুৰ্ঘটনাগ্ৰস্ত ব্ৰহ্মপুত্ৰ নামৰ নাওখনৰ পৰা জঁপিয়াই এনেদৰে জাইকাৰ প্ৰকাণ্ড খুঁটাত ধৰি কথমপি নিজৰ প্ৰাণ বচালে কেইবাগৰাকীও যাত্ৰীয়ে। গুৱাহাটীৰ পৰা আহি থকাৰ পিছত মাজনদীত ঘপকৈ ষ্টাৰ্ট বন্ধ হ'ল। ষ্টাৰ্ট বন্ধ হৈ যোৱাৰ পিছত বেলেগ নাওক মাতিলে, ফোন কৰি মাতিলে, তথাপিও মাতাৰ পিছত আহি নাপালে নাওখন সময়মতে। তাৰপিছত নাওখন লাহে লাহে ধাৰত বৈ বৈ মানে একদম কাৰেণ্টত পৰি গ'ল। একদম ধাৰত আহি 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 নাওখন টানি লৈ আহিলে, বহুত স্পীডত টানি লৈ আনি একদম ধাৰৰ মাজত সোমাই লোহাত খুন্দা মাৰি দিছে। খুন্দা মাৰি নাওখন ভাঙি গৈছে। আমি দেখিলোঁ নাও ডুবি সোমাই গ'ল, নাও মানুহ চিটিকি গ'ল। কিমান মানুহ আছিল? বহুত মানুহ দেখিছোঁ আমি। কিছুমান মানুহ ধৰি পেলাই ৰখি গ'ল, কিছুমান তললৈ সোমাই গ'ল, আৰু কিছুমান ধৰিছে, চাৰিটামান ধৰিছে নেকি মাৰিছে শব্দ এটা মাৰি কিনে একদম ভাঙি টুকুৰা টুকুৰি হৈ গ'ল। তাৰপিছত গোটেই মানুহ সোমাই গ'ল, নাও ডুবি গ'ল। একদম বহুত মানুহ আছে, কম 60-70 জনৰ ওপৰত মানুহ আছে। বহুত মানুহ আছে, ওপৰখিনি দেখিছোঁ, ভিতৰখিনিতো দেখা নাই। বহুত মানুহ শব্দ শুনিছোঁ, আৰু দুটা মানুহ এইখিনিত উঠি যোৱাটো ওপৰৰ পৰা দেখা পাই দৌৰ মাৰি আহিছোঁ। গোটেই খোপা পানী সোমাই কিছুমানে তাতে ওলমি আছে মানুহকেইটা, এটা কেঁচুৱা ওলাল। কিন্তু কৰুণ মৃত্যুক সাৱটিলে অংকিতা বৰুৱা আৰু ডিম্পী বৰা নামৰ দুগৰাকী মেধাৱী ছাত্ৰীয়ে। কটন বিশ্ববিদ্যালয়ৰ ছাত্ৰী দুগৰাকীয়ে শিক্ষক দিৱসৰ অনুষ্ঠানত অংশগ্ৰহণ কৰি ঘৰলৈ উভতাৰ পথতেই সংঘটিত হৈছিল এই ভয়ংকৰ দুৰ্ঘটনা। দুৰ্ঘটনাস্থলীত থিতাতেই মৃত্যু হৈছিল অংকিতা বৰুৱাৰ। চিকিৎসালয়ত মৃত্যু হয় অংকিতাৰ বান্ধৱী ডিম্পী বৰাৰো। আৰু তাৰপিছত উত্তৰ গুৱাহাটীত অংকিতা আৰু ডিম্পীৰ বাসগৃহত অবৰ্ণনীয় পৰিস্থিতি। সকলোৱে যোনে প্ৰতিবাদ কৰে নাও বন্ধ কৰিব লাগে, জাহাজ দিব লাগে, তেওঁক ধমকি দিয়ে, মই নাম নকওঁ, বুজি পাইছেনে? তো চৰকাৰী বস্তু সদায় লষ্টতে থাকে, হয়নে নহয়? আমি ৱাটাৰ চাপ্লাই পানী হাউচ কানেকশ্যন 40 rupees অনলি পাৰ মান্থ, 40 টকাকৈ চেলাৰিয়ে নহয়, পানীটোতো বন্ধ কৰা নাই না, জাহাজ কিয় দিব নোৱাৰে? কোনচা কোটি টকা কামাইছে ডিপাৰ্টমেণ্টে? অভাৰলোড কিয় কৰায় কমিশ্যন ৰাজ?
মোৰ ছোৱালী ঢুকাইছে, মই পস্তাইছোঁ নহয়, মই ফ'কাছ কৰিম, মই ফ'কাছ কৰিম, হয়তো মোক গান পইণ্ট কৰিব। যিমানে চলি আছে উদ্ধাৰ অভিযান, এতিয়ালৈ জীৱন্তে বহুকেইজনক উদ্ধাৰ কৰা হৈছে যদিও এতিয়াও সন্ধানহীন বহু যাত্ৰী। নাওখনত আছিল কেইবাগৰাকীও স্কুল আৰু কলেজৰ ছাত্ৰ ছাত্ৰী। এই পৰ্যন্ত নাওখনত প্ৰকৃততে কিমান যাত্ৰী আছিল তাৰ সঠিক খবৰ নাই যদিও চৰকাৰী সূত্ৰমতে 37গৰাকী যাত্ৰী আছিল নাওখনত। গুৱাহাটী চাইডে আছিলোঁ, গুৱাহাটী চাইডে থাকোঁতে মোৰ ভাগিটো ফোন কৰিলে, মামা তই জল্দি আছোঁ বোলো, মই ইয়াতে বোলে মা এনেখন নাওখন ডুবিছে, পূৰা মানুহ উটি উটি গৈ আছে। এনেকৈ কোৱাৰ লগে লগে মই লগে লগে দৌৰি আহিলোঁ, নাওখন লৈ গুচি আহিলোঁ। নাওখন লৈ আহোঁতে তাৰপিছত ইয়াতে দুখন নাও আছিলে, দুখন নাও এইখিনিলৈ সোমাবলৈ চান্স সোমাব পৰা নাই, মই সোমাই দিলোঁ। সোমাই দি কিনে মই নাওখন বান্ধি দিলোঁ, তাতে বান্ধি দি মই 12 উঠালোঁ। এখন নাও সোমাই মোক দেখা পাই এখন নাও সোমাই দিলে, সোমাই দিওঁতে ছাইডত ফাটে কাৰণে সিহঁতে গুচি আহিলে, পিছুৱাই দিলে। পিছুৱাই দিয়াৰ পিছতে আমাৰ ঘাটৰো আমাৰ মোৰ পিছে পিছে এখন নাম মানা হৈছে যন্ত্ৰ দাস বুলি কয়, তেখেতৰ নাওখন আহিছে। তেখেতৰ নাওখন মই চিলাই কিনে ক'লোঁ এইটো ছাইডে সোমাই দিয়ে, তাতে এদিকে লতি আছে, এইকেইটা মই উঠাব নোৱাৰিম। সিহঁতে সোমাই দিলে, সিহঁতে সোমাই দি কিনে 5 সিহঁতে উদ্ধাৰ কৰিছে আৰু মই 12 উদ্ধাৰ কৰিছোঁ। হয়, 17 হ'ল। আৰু সেই দুখন নাও যে আছিলে অলৰেডি, সেই দুখন নাও মই পিছুৱাই দিওঁতে তেতিয়া হেডৰ নাৱত মই মাইকী মানুহজনীয়ে দেখা পাইছোঁ আৰু মতা মানুহ এজন দেখা পাইছোঁ। কিন্তু এইটো যে তাৰ পৰাই উঠাইছে নে কিয় পৰা উঠিছে মই গম নাপাওঁ। কিন্তু মই বোটে চলাওঁ। আৰু এই 37গৰাকীকৈ যাত্ৰী কঢ়িয়াই নিয়া নাওখনে এনেদৰে জাইকাৰ এটা প্ৰকল্পৰ খুঁটাত খুন্দা মাৰি দুৰ্ঘটনাত পতিত হৈছিল। লুইতৰ বুকুত আকৌ এবাৰ সংঘটিত হ'ল এক ভয়ংকৰ নাও দুৰ্ঘটনা। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ। নাওখান একদম ব্ৰহ্মপুত্ৰত পৰি গেছি। অ মই কিবা কিবা